The Durand Cup, 135-year-old rich history. Majot matro keitaman khonta. Kolkata kailoi udbodhon kora hobo. Bishor tritiyo Asiar hobatukoi puroni football protijogita. Durand Cupor 132 sanskaron. Utoraho Akutu Sonor Pora, Bharatiya Henai, Protibosore, Dekor Bino Prantot Onustito Korea Hise, Durand Cup Protichikita. Asia Mohadekor Pitarote, Hobatuko Puroni, Arhonmani of Football Protichikita. Durand Cup or match Kolkatar Oporiu Guwahati aru Kokracharot onustito hobo 4 Agostot Guwahatir Horu Hojai Indira Gandhi Stadiumot udbodhoni onusthan Protijogitat onkho lobo mut 24 ta dole Ahomot ditiyo baror babe ei protijogita onustito hobo 10 khon league match আৰু এখন কোৱাটার ফাইনেল অনুষ্ঠিত হ'ব গুৱাহাটীত। কোকৰাঝাৰত গ্ৰুপ এফৰ ছখন আৰু গ্ৰুপ ডি আৰু ইৰ দুখন মেচ অনুষ্ঠিত হ'ব। কুদীৰ্ঘ 27 বছৰৰ পিছত বিদেশী দল হিচাপে খেলিব নেপাল আৰু বাংলাদেশৰ খেনাৰ দলে। অসমৰ দল ৰূপে ইতিহাস ৰচি এবাৰ দুৰান্ত কাপ খেলাৰ সুযোগ লাভ কৰিছে কোকৰাঝাৰ এফচিয়ে। 4 আগষ্টত গুৱাহাটীত শিলং লাজঙৰ বিৰুদ্ধে খেলিব নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে দুৰান্ত কাপ ফুটবল প্ৰতিযোগিতাত চেম্পিয়ন দলে লাভ কৰে তিনিটাকৈ ট্ৰফি চেম্পিয়ন দলক দুৰান্ত কাপ সিমলা ট্ৰফি আৰু প্ৰেছিডেণ্ট কাপ প্ৰদান কৰা হয় 4 আগষ্টত গুৱাহাটীৰ হৰুখজা ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া উদ্বোধনী অনুষ্ঠানত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভাৰতীয় সেনাৰ ইষ্টাৰ্ণ কমাণ্ডৰ চিফ লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাও উপস্থিত থাকিব গুৱাহাটীৰ পৰা আজাদ জাকাৰিয়া ৰিপৰ্ট প্ৰথম খবৰ